ব্ৰহ্মপুত্ৰৰ বুকুত অৱস্থিত পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ উমানন্দ। উমানন্দত বিখ্যাত উমানন্দ দেৱালয় আছে আৰু এই উমানন্দ দেৱালয়ৰ নামৰ পৰাই দ্বীপটোৰ নাম উমানন্দ হৈছে বুলি জনা যায়। জনশ্ৰুতিৰ মতে শিৱই এই ঠাইটি তেওঁৰ তৃতীয় নয়নেৰে কামদেৱক ভস্ম কৰিছিল। সতীৰ মৃত্যুৰ পিছত শিৱ ঘোৰ তপস্যাত নিমগ্ন আছিল আৰু মহাদেৱ শিৱৰ তপস্যা ভাঙিবলৈ দেৱতাসকলে কামদেৱৰ সহায় লৈছিল। তপস্যা ভংগ হোৱাত ক্ৰোধিত শিৱই কামদেৱক এই স্থানতেই ভস্ম কৰিছিল, সেইবাবে এই ঠাইৰ আন এটা নাম ভস্মাচল। যে ইয়াত মানে বাবাৰ যেতিয়া উৎপত্তি হৈছে সেইটো মানে দাপৰ যুগতে হোৱা বুলি প্ৰচলিত আছে, কোনো লিখিত প্ৰমাণ নাই যদিও নামতে দাপৰ যুগতে মানে উৎপত্তি হৈছিল বাবাৰ। আৰু ইয়াৰ বাবাজন হৈছে স্বয়ং বুলি নিজে নিজে ওলাইছিল। আৰু সেই সময়ৰ পৰা মই যেতিয়াৰ পৰা ইয়াত আছোঁ পূজাৰী হিচাপে, সেই সময়ৰ পৰা যেনেকুৱা দেখিছোঁ বাবা তেনেকুৱাই আছে। উমানন্দ দ্বীপটোৰ পাৰৰ পৰা চালে চালি ধৰি থকা ময়ূৰেটিৰ দৰে দেশীৰ বাবে দ্বীপটোক ইংৰাজে নাম দিছিল ময়ূৰদ্বীপ বা পিকক আইলেণ্ড। দ্বীপটোত শিল বেছি, মাটি কম আছে। দ্বীপটোত তিনিটা মন্দিৰ আছে। উমানন্দৰ মূল মন্দিৰটো হ'ল উমানন্দ দৌল বা মন্দিৰটো। মন্দিৰটো আহোম ৰজা স্বৰ্গদেউ গদাধৰ সিংহৰ নিৰ্দেশত গৰগয়া সন্দিকৈ ফুকনে 1694 চনত নিৰ্মাণ কৰে। ইয়াত এটা ৰূপৰ খোদিত শিৱমূৰ্তি আছে আৰু ইয়াত শিৱ পূজা কৰা হয়। সৰগৰী মন্দিৰটো আহোম ৰজা গৰীনাথ সিংহই নিৰ্মাণ কৰে। বাবাৰ মাহাত্য বুলি ক'লে ইয়াত মানে যথেষ্ট বাবাৰ মাহাত্য আছে। ইয়াত মানে যি আমি অহা দিনৰ পৰাই ব্ৰহ্মপুত্ৰ বহুত জেগাত মানে খহনীয়াৰ সৃষ্টি কৰিছে বা বহুত অত্যাচাৰ কৰিছে, কিন্তু আমাৰ উমানন্দ প্ৰায় এচটা শিলো সহিব পৰা নাই। বা যাত্ৰীবিলাকে ইমান মানে যাত্ৰী আহি আছে, তেওঁলোককো সুধিলে বা বহুতে কৈছে যে বাবাৰ মহিমাৰ ফলত আমি বহুতখিনি পাইছোঁ বা ইয়াত আহি আছোঁ। উমানন্দত প্ৰতি বছৰে ধুমধামেৰে মহাশিৱৰাত্ৰি পূজা পালন কৰা হয়। আনদিনাৰ দৰে শিৱৰাত্ৰিটো উমানন্দত বহুত ভক্তৰ সমাগম হয়। ফাগুন মাহত শিৱৰাত্ৰিৰ মেলা হয়, ফাগুনৰ শিৱ চতুৰ্দশীত। আৰু তেতিয়া খুব পয়োভৰেৰে তিনিদিনীয়াকৈ পূজা অৰ্চনা চলে ইয়াত। এই তিনিদিনত মানে মূল পূজাৰ দিনা যথেষ্ট যাত্ৰী হয়, ইয়াত যাত্ৰীৰ পয়োভৰ হয়। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।